হেল্ল' নমস্কাৰ। যি কি নহওক, এটা ভাল খবৰ বুলি ক'ব লাগিব, বাহিৰৰ গাহৰি আৰু কুকুৰা বন্ধ কৰা হৈছে। আৰু এই গোটেইখিনি কথা মন্ত্ৰী অতুল বৰা ডাঙৰীয়াই সংবাদমেলত কৈছে, বাহিৰৰ গাহৰি আৰু কুকুৰা বন্ধ কৰিছে। আৰু আমাৰ গাহৰি পালকসকলৰ কাৰণে ভাল খবৰ এটা, আমাৰ গাহৰিবোৰ সম্ভৱপৰ বিকিব পাৰিম আমি বিহুৰ আগত। বন্ধ হৈ থাকিলে বাহিৰৰ গাহৰি, আৰু সেইটো কাৰণে ভাল লাগিছে, সকলোকে কথাটো জনাইছোঁ। আৰু অতুল বৰা ডাঙৰীয়াই কি কৈছিলে সংবাদমেলখনত আমি চাওঁ আহক। দেশৰ বিভিন্ন ৰাজ্যত দেখা দিয়া এই মাৰাত্মক ব্যাধিয়ে আমাৰ ৰাজ্যখনৰ ফাৰ্মাৰ্ছসকলক যাতে ক্ষতিগ্ৰস্ত কৰিব নোৱাৰে আৰু তেওঁলোকক সংকটৰ মাজলৈ যাতে ঠেলি দিয়া নাযায়, তাৰ প্ৰতি লক্ষ্য ৰাখি বাহিৰৰ পৰা গাহৰি অনা আৰু মুৰ্গী অনাত নিষেধাজ্ঞা কাৰণে তেখেতে নিৰ্দেশ দিছে। গাহৰি পালকসকলক আমি সকাহ দিব পাৰোঁ, মুৰ্গী পালকসকলক যাতে সকাহ দিব পাৰোঁ, আমি সেই ব্যৱস্থা আমি। তো কথাখিনি শুনিলে আপোনালোকে অতুল বৰা ডাঙৰীয়া মুখৰ পৰা, আৰু আমাৰ কাৰণে এটা কথাই ভাল হৈছে, আমি গাহৰিখিনি আমি বিহু আগত বিকিব পাৰিম, আৰু বন্ধ হৈ থাকিলে আমি নিজৰ গাহৰিখিনি বাহিৰলৈ আমি দিব পাৰিম, আমাৰ ওচৰ চুবুৰীয়া ৰাজ্যকেইখনলৈ, আৰু আমাৰ অসমতো আমাৰ নিজৰ গাহৰি বিক্ৰী হ'ব। আৰু সেইটো কাৰণে খবৰটো ভাল বুলিয়ে ভাবিছোঁ, আৰু আপোনালোকক সকলোকে জনালোঁ খবৰটো। আৰু ভিডিঅ'টো ভাল লাগিলে যদি লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। ধন্যবাদ।